নিপকোয়ে নমালে বিভীষিকা। 72 ঘণ্টাত দ্বিতীয়বাৰৰ বাবে নিপকোয়ে এৰিলে দৈয়াঙৰ পানী। পানীৰ প্ৰবল সোঁতে খহালে দৈয়াং বান্ধৰ এটা অংশ। ৰাজপথত ভোকে লঘোণে বানাক্ৰান্তৰ জীৱন সংগ্ৰাম। দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানীয়ে পুনৰ তাণ্ডৱ সৃষ্টি কৰিছে ধনশিৰি আৰু মেৰাপানীৰ বিস্তীৰ্ণ অঞ্চলত। নগা পাহাৰত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত নিপকোয়ে দ্বিতীয়বাৰৰ বাবে এৰি দিয়ে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানী। নিপকোৰ অবিবেচকী কাণ্ড আৰু গোলাঘাট জিলা প্ৰশাসনৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে ভয়াৱহভাৱে জলমগ্ন হৈ পৰিল অসম নাগালেণ্ড সীমান্তকে ধৰি সৰু পথাৰৰ বহু অঞ্চল। এই পৰ্যন্ত বানত প্লাৱিত 15খনৰো অধিক গাঁও। বৰপালি টোপত জলবন্দী 20জন লোক। এই পানীটোৱে মানুহৰ হাহাকাৰ কৰিছে আৰু মানুহ জেগাই জেগাই আৱদ্ধ, তেলিয়াল টোপটোত আৱদ্ধ হৈ আছে, এতিয়া উদ্ধাৰকাৰী আহি পোৱা নাই। প্ৰাণৰ ভয়ত ঘৰ বাৰী এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নৈ পৰিয়াল লোকসকলে। খাদ্য আৰু বিশুদ্ধ খোৱা পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই। নিপকোৰ পানীয়ে বিপদ আনিছে নুমলীকৰলৈ। যিকোনো মুহূৰ্ততে ছিগিব পাৰে দৈগ্ৰুমৰ কেন্দুগুৰি মথাউৰি। 4খন গেটেৰে অতিৰিক্ত পানী এৰি দিয়াৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ধনশিৰি নৈৰ জলপৃষ্ঠ। ইফালে নেৰানেপেৰা বৰষুণৰ ফলত নাজিৰা দিশো নৈৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে বহুকেইখন গাঁৱৰ লগতে বিস্তীৰ্ণ অঞ্চলৰ কৃষিভূমি। বানত বুৰ গৈছে ঘৰ দুৱাৰৰ উপৰিও বিদ্যালয় গৃহ। সৰু পথাৰৰ পৰা দেৱাশিষ গৌতম, নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া আৰু নাজিৰাৰ পৰা নবুল কোঁৱৰ। নিউজ 18, অসম, নৰ্থ ইষ্ট।